ঠিক আছে, এবাৰ তই, এবাৰ মই, এবাৰ তই, এবাৰ মই, এবাৰ মই, এবাৰ তই। এই হবা থ থ, এবাৰ তই এবাৰ মই কৰি থাকোঁতে চলাবই নাপাওঁ, মই ভাল চলাওঁ। ও মুখ শুনি এই থৈ গুচিয়ে গ'ল। ¡Gracias!
মই কিন্তু খাকৰ মুঠি 20 টকাকে বেছিম ডাঙৰটো আৰু ফৰুটো যে 10 টকাকে বেছিম ও ভাইটি খাকৰ মুঠি কেনেকে 10 টকা অ দিয়াছনে মুঠি এ ঘৰতে কৰানি বহুত ভেজ হাই ভাল পাবনে ও ও ভাইটি তোমালোকে শাক পাচলি বেছিছা ও এ বিলাহী কেনেকে দাম 50 টকা কিলো বা 30 টকাকে দিবা শাকৰ কেনেকে ডাঙৰটো 20 টকা অ সৰুটো 10 টকা এ ডাঙৰটোকে দিয়াছনে মুঠি 10 টকা দিম ওজন শাক কিন্তু বিক্ৰি হৈছে দে আহা তই বহাটো পাবো তা কথাও কব না জানো হব দে সুমু খানা পইচাটো জানে জানে মেনেজ হলে হল আৰু কই লাৰু তোক মই অকলে শাক পেছিবলৈ কৈছিলো সুমুকো লগত ললি যায় মা আমি জানুৱাইত খানা খাম সুমুৰ পইচা নাই যে সেইকাৰণে শাক বেছি তাকো পইচা কেইটামান দিম বুলি লগত লৈ আহি সুমু তো পইচা নাই নাখালে হল বৰমা মই লাৰুক কৈছিলো কিন্তু সিহে শাক বিক্ৰী কৰি হল জানুৱাৰীত খানা চুপ কথা কবলৈ আহিছ মাৰক আজি হেঁকা দি আছো বল দেখিছনে এই ল'ৰাটো ইমান দেৰিতে গ'ল ভাত পানী খাবলৈও ঠাণ্ডা নাই এৰা হেৰা ৰবাচোন ৰবা অ নব দেখোন মই ইহঁতলৈকে বাট চাই আছিলো ইমান দেৰি কিয় অহা নাই অ তুমিয়ে পঠাই দিছিলা হবলা ল'ৰা ছোৱালী এইবোৰ কৰিবলৈ তোমাৰ লাষ্ট মান অকণো নাই নেকি বাৰু কিয় বৌ চুমুৱে কিবা কৰিলে নেকি আৰে ল'ৰা ছোৱালীক এইবোৰ কৰিবলৈ দিছা আকৌ সুধিছা চুমুৱে কিবা কৰিলে নেকি কি কৈছে এইবোৰ আপুনি পইচা নাই খানা নাখালে হ'ল ল'ৰা ছোৱালীক আকৌ এইবোৰ কি শিকাইছা তুমু কি শুনিছো এইবোৰ মা মোৰ গাত অকণো দুখ নাই লাৰুৱেহে কৈছিলে জানুৱাৰীত শাক বেছি খানা খাম জানুৱাৰী বিহু যি হোৱা হলে খানা খাব লাগিব বুলিয়ে ক'ৰবাত কথা আছে নেকি হেই তেনেকৈ কিয় কৈছ তেনেকুৱা একো কথা নাই মানুহে এনে ফূৰ্তিতে খায় আৰু তেনেহলে মা আমাৰনো সেই ফূৰ্তিৰ দিন কেতিয়া আহিব ধেত বুৰ্বক মানুহে হবলা ফূৰ্তি কৰিবলৈ ভোজ খাব লাগে কিয় তুমি এচোন কৈছিলা ফূৰ্তিতে খায় বুলি হেই সেইটো কথা নহয় তই নবুজিবি দে এতিয়া ভাত হল বল খাই লওগৈ অ মা আজিনো কি চব্জি বনাইছা আজি চয়াবিন আছে তাকে বনাইছো দে কাতি বিহুতো চৰাইবিন এতিয়াও চৰাইবিন মাঘৰ বিহুত মাংস খাবলৈ পামনে মা তয়ো বৰ প্ৰশ্ন কৰি থাক মাঘৰ বিহুত মাংস আনিম দে এতিয়া তেনেকৈ খাওঁ বয়া তোলে কি আনিছো চাচোন অ লাৰু
ৰাতিখন আহিলি যে এই আছা খানা পা তুলে মাংখ লৈ আহিছো মাৰে যদি গম পাই কিয় আনিছ ওইল আৰু বৰমাই যদি গম পাই তোক গালি নাপাৰিব জানো ই মায়ে গমে নাপায় খানা খাই কবলৈ গ'ল মই মোৰ ভাগৰ পাহে লৈ আহিছো হওক দে সি মাকৰ নিচিনা নহয় ভাগৰ পৰা হ'লেও তুলে লৈ আহিছে আমাৰ ভাত খাব হৈছিলে হয় নেকি তোৰ ভাগৰ ভাত কেইটামান মোকো দে আমি মিলি খাওঁ কিন্তু লাৰু তোৰ মায়ে যদি এ হ'ব দে আহা দুইটাকে ভগাই দিওঁ গৈ আহা